অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়াই শিলচৰ লোকসভা নিৰ্বাচনৰ বাবে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী হিচাপে মনোনয়ন পত্ৰ প্ৰদান কৰে। এই মনোনয়ন পত্ৰ অনুষ্ঠানত আমি বিশেষকৈ আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া, আমাৰ সহপ্ৰভাৰী পৱন শৰ্মা ডাঙৰীয়া আৰু শিলচৰৰ সাংসদ ডক্টৰ ৰাজদীপ ৰয়, আমি তেখেতক সংগ দিলোঁ। আৰু এইটো কথা নিশ্চিত যে শিলচৰ লোকসভা আসনখনত পৰিমল শুক্লবৈদ্য ডাঙৰীয়া বিপুল ভোটত জয়লাভ কৰিব। ৰাইজৰ উৎসাহ উদ্দীপনা মই বিশ্বাস কৰোঁ যে এটা অভিলেখ সংখ্যক ভোটত তেখেতে নির্বাচনত বিজয়ী হবে। আজি ভূপেন বৰাই উপস্থিত হৈছে, ইতিমধ্যে অলপ খুব ভাল কথা। সকলো দলৰে সভাপতি আহিব লাগে, নমিনেশ্যনত থাকিব লাগে, বিকজ দিস ইজ এ ফেষ্টিভেল অফ ডেমোক্রেসি, গণতন্ত্রের এটা উৎসব। গতিকে উইদাউট কারো প্রতি কোনেও বেয়া কথা নোকোৱাকৈ, বেয়া ভাষা প্রয়োগ নকৰাকৈ সকলো আহিব লাগে, মনোনয়ন দিব লাগে, আৰু দিস ইজ হোৱাট উই কল ডেমোক্রেসি। মই তেওঁক কত টার্গেট কৰিলোঁ? মইতো তেওঁক সিএম বনা ৰাস্তা দেখুৱাই আছো। মই টার্গেট শব্দটো মানে তো বেয়া কথা কলেহে টার্গেট করা হয়। মই তো কাকো টার্গেটে করা নাই, কারো বিপক্ষে মই এটা বেয়া কথাও নকওঁ। এতিয়ালৈকে তো হয়, কিন্তু ভবিষ্যৎ কোনে দেখিছে? কিমান ডাঙৰ ডাঙৰ কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰ বিজেপিত যোগদান কৰিছে। আগদিনাখন ৰাতি টিভিত বিজেপিক গালি পাৰি পিছদিনাখন বিজেপিত যোগদান কৰা আমি কিমান মানুহ দেখি আছো। গতিকে কাৰ গেৰেণ্টি কোনে ল'ব? চান্দা কালেক্ট কৰা ভাল, খালি ৰুল মতে কৰিব লাগে। 2000 টকাৰ ওপৰত হলে চেকত ল'ব লাগিব, এইটো ভাৰতবৰ্ষৰ নিয়ম। মই ৰখাম নৰখাম তেওঁকতো ইলেকশ্যন কমিশ্যনে সুধিবই যে চান্দাটো চেকত লৈছে নে কেছত লৈছে। চেকত ললে কোনো অসুবিধা নাই, কেছত ললে 2000 টকা তলত ল'ব লাগিব। মই ইমান কংগ্ৰেছৰ ভিতৰুৱা কথাৰ ওপৰত মই কমেণ্ট নিদিওঁ। আমি চক শংকৰদেৱৰ নামটো ইলেকশ্যনত কিয় টানি আনিব লাগে, এইটো ভাল কথা নহয়। গতিকে মই ভাবোঁ শংকৰদেৱ, মাধৱদেৱ, ৰবীন্দ্ৰনাথ ঠাকুৰ, ইমান ডাঙৰ মানুহৰ কথা এই ইলেকশ্যনত কিয় টানিব লাগে। মই খালি সেই মানুহৰে ভোট চাই আছোঁ যি মানুহে মোদীজীক বিশ্বাস কৰে, মোদীজীৰ বিকাশ নীতিক বিশ্বাস কৰে আৰু মোদীজীৰ লগত থাকিব খোজে। বিৰোধী পক্ষে এক আৰোপ লগায়া হয় কি আপ লোক কহাঁ সে ই আরোপ সুনা হ্যাঁ হাম তো কহি নেই সুনতে হ্যাঁ আপ লোক এতনা বড়া বড়া আরোপ লগা দিয়া মেরা সাথ তো সব বাত করতে হ্যাঁ কোন সা বিরোধী পক্ষ। উন লোগ বল রহে যে ইডি মে জিতনা আদমি ফসে হুয়ে থে পহলে ভাজপা মে নেই থে, ও লোগ ভাজপা মে আনে কে বাদ ইডি কা কেস ভি হট গিয়া, ইডি সে বচনা হ্যায় তো ভাজপা জয়েন করে। দেখিয়ে দেখিয়ে ইয়ে তো জো বলনা হ্যায় বল রহা হ্যায় লেকিন ইয়ে বাত কা এভিডেন্স কহাঁ হ্যায়? জিসা পকেট মে মাল হোগা উসকা পাস ইডি আয়েগা আর আনা ভি চাইয়ে। ও তো আপ কেসে বল সকতা হ্যায় মেরা নাম, মেরা তো পহলে কংগ্রেস কা রেতে রেতে মুজকো ক্লিন সিট দে দিয়া গিয়া, তো আপ লোক একই বাত দোবারা কিউ বলতে হ্যায়? মে আজ তক আপ লোক কা খিলাফ কুছ নোটিস ওটিস নেই দিয়া, ইয়ে তো মেরা বড়প্পন হ্যায়, নেই তো আপকা নাম পকর কে মে আপকো নোটিস ভি দে সকতা হুঁ, কিসলে আপকা পাস তো কোই এভিডেন্স নেই হ্যায় মেরা খিলাফ। लेकिन मेरा बड़प्पन है, बीजेपी का बड़प्पन है कि हम लोग बोलने से भी सुन लेता हूँ। चलो मुख्यमंत्री बराकत क्यों नहीं बो भाई प्रसार करार कारण क्यों नहीं बो? यदि मोदी जी मेसेज आमी लास्ट मानु तो घर लै जा लगे, मैं तो विचार जो मोदी जी मेसेज सुष्मिता देवर घर तो सुमाब लगे, গতিকে আমি আহি থাকিব লাগিব টিল লাস্ট ম্যান ইজ ইন দ্য আদার সাইড। স্যার ডিলিমিটেশনে প্রভাব পড়িব নাকি? যেহেতু ভাল প্রভাব পড়িব, মার্জিন বাড়িব,
परिमल शुक्लबैद्य आगते राजदीप रॉय जेटा इलेक्शन खेलिसिल इतु आज टप सीट एतिया ए सीट तो सहज होय आसे गतिके आगत कोइ ভাল ভোটত জিকিব মুখ্যমন্ত্রী ডাঙ্গৰীয়া জুৱাকালি আপুনি জার্নালিস্ট বৰ টার্গেট কৰি লৈছে সক ভূপেন বৰা ডাঙৰীয়াৰ কথা আপোনালোকে ইমান গুৰুত্ব নিদিব কিয় গুৰুত্ব নিদিব কোন কংগ্ৰেছৰ মানুহে কোনে আজি কি কয় আৰু অহা কালি কি কয় তাৰ কোনো গ্যারান্টি নাই গুটে কংগ্ৰেছ অফিসে খালি হৈ গল শিলচৰ টাড়াপুৰৰ মানুহে মানে শিৱবাৰী ৰোডৰ মানুহে ভোট নিদিব বুলি ঘোষণা কৰিছে ডাঙৰ এক্সিডেণ্ট হৈছে স্যার কোনো সক एक्सिडेंट बा शिलचर समस्या आसे कि मोदीजी सबे भल पाए सब जय श्रीराम गति के भोट तो दिवे ठीक है रास्ता कथा इतना एम सी सी चलि मैं पता तो ठीक न डेवलपमेंट रिलेटेड कथा पता तो मैं आज दिन भल नु जी निलचर मानुे সকলোৱে নৰেন্দ্ৰ মোদীক ভোট দিব পৰিমল শুক্লবৈদ্য ভোট দিব ভোটত জয়ী কৰাৰ কাৰণে আপুনি কৈছে যোৱাকালি টার্গেট পৰিমল শুক্লবৈদ্য ডাঙৰীয়া ক্ষেত্ৰত কিবা পৰিমল শুক্লবৈদ্য ডাঙৰীয়াৰ ক্ষেত্ৰত টার্গেটটো মই গধুলিকৈ সুধিব সবৰ লগত বহি লওঁ এনে এটাটো টার্গেট কলে নহব এটোতো টিভিত থাকি যায় নহয় গতিকে এটোতো ভাবি চিন্তি ক'ব লাগিব আৰু শিলচৰতো মই বহুত বাৰ আহিমে গতিকে টার্গেটটো আমি পাতি লম কিন্তু এইটো কথা কৈছোঁ যে ৰাজদীপ ৰয় সময়ত শিলচৰ সমষ্টিটো খুব টান আছিল आज शिलचर समस्ट इन टान न गति के आम रेकर्ड मार्जिन यार जिकीम कि हम सीट एक बार मोर टीम मोबाइल बहि लब दिमगंज आम जिकीम कस्या ना करमगंज भल जिकीम तीनकिया लड़ाई आसे किनिकिया लड़ाई कारण निजिको मोदी ऊपर विश्वास कारण जिकीम लड़ाई लड़ाई जगत लास्टर लड़ाई तो तीनकिया हम पे दुकिया हम पे नो बडी नोज कि आम इलेक्शन जिकीम नरेन्द्र मोदी नेतृत्व ऊपर अन हिज लीडरशिप चलो मैं कारो कथा मैं नक मैं आगते कैसे।